প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে ময়দা আৰু চুজিৰে বনাব পৰা একেবাৰে সহজ কাটা নিমকি ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। নিমকিখিনি বনাবৰ কাৰণে ইয়াত মই চাহ খোৱা কাপৰ জোখেৰে 2 কাপ ময়দা লৈছোঁ আৰু লগতে লৈছোঁ আধা কাপ চুজি। চুজিখিনি অকণমান যিটো মিহি চুজি সেইটোৱে ব্যৱহাৰ কৰিছোঁ। যদি বেছি শকত হয় তেনেহ'লে আপোনালোকে এবাৰ মিক্সিত গুড়ি কৰি ল'ব পাৰে। সৰু চামুচেৰে আধা চামুচমান কালজিৰা দিছোঁ। এতিয়া ইয়াতে যোগ কৰিছোঁ ৰিফাইন তেল, ডাঙৰ চামুচেৰে 3 চামুচ। আপোনালোকে ৰিফাইন তেলৰ ঠাইত ঘিউ ব্যৱহাৰ কৰিব পাৰে। এনেদৰে অলপ তেল নাইবা ঘিউ দি ময়দা আৰু চুজিখিনি ভালকৈ সানি ল'ব। তেতিয়াহে নিমকিখিনি মচমচীয়া হ'ব। লগতে সোৱাদ অনুসৰি নিমখো যোগ কৰি দিছোঁ। এইদৰে ময়দা আৰু চুজিখিনিৰ লগত তেল নাইবা ঘিউ দি ভালকৈ সানি লোৱাৰ পিছত এনেকৈ মুঠি মাৰি চাব। যদি মুঠিটো বান্ধ খাইছে তেতিয়া গম পাব যে তেল বা ঘিৰ পৰিমাণ সঠিক হৈছে, আৰু যদি মুঠিটো বান্ধ খোৱা নাই তেনেহ'লে আৰু এচামুচমান তেল নাইবা ঘিউ যোগ কৰি ভালকৈ সানি ল'ব। তেতিয়াহে নিমকিকেইটা মচমচীয়া হ'ব। এতিয়া মই ইয়াতে লৈছোঁ অলপমান কুহুমীয়া গৰম পানী। এতিয়া এই কুহুমীয়া পানীখিনি অলপকৈ দি ডোটো প্ৰস্তুত কৰি ল'ম। খুব বেছি টানো কৰিব নালাগে আৰু একেবাৰে ঢিলাও কৰিব নালাগে। সেইবাবে পানী একেবাৰতে দি নিদিব, অলপকৈ দি সানি থাকিব। এতিয়া ময়দাখিনি এনেদৰে খুব ভালকৈ মঠি থাকিব কেইমিনিটমানৰ কাৰণে। এয়া মোৰ ভালদৰে মঠি লোৱা হৈ গ'ল। দেখিছে খুব বেছি টানো কৰা নাই আৰু একেবাৰে ঢিলাও কৰা নাই। এনেধৰণে মঠি ল'ব আৰু এতিয়া 15-20 মিনিটমানৰ কাৰণে এইখিনি ঢাকি থৈ দিব। তাৰপিছতে আমি ৰুটিকেইখন বেলি ল'ম। এয়া মই এনেদৰে 20 মিনিটমান ঢাকি থৈছিলোঁ আৰু এতিয়া ৰুটিকেইখন বেলি ল'ম। তাৰ আগতে এইদৰে ডাঙৰকৈ লাৰু বনাই লৈছোঁ। এতিয়া মই এখন ৰুটি বেলি ল'ম আৰু বাকীখিনি ঢাকি থৈ দিব। এয়া এনেদৰে অলপমান পাতলকৈ বেলি ল'ব আৰু বেলোতে যদি প্ৰয়োজন নহয় তেল বা ময়দা দিব নালাগে। ৰুটিখনৰ কাষটো যিহেতু ডাঠ হৈ থাকে সেইবাবে কাষটো ভালকৈ বেলি ল'ব। কিমানখিনি পাতল কৰিছোঁ দেখুৱাইছোঁ, এয়া দেখি চাগে ধৰিব পাৰিছেই। এতিয়া নিমকিৰ শ্বেপ দি ল'ম। এয়া মোৰ নিমকিখিনিৰ শ্বেপ দি লোৱা হৈ গ'ল। এতিয়া এইখিনি প্লেট এখনত থৈ দিছোঁ আৰু একে পদ্ধতিৰে বাকীখিনিও নিমকিৰ শ্বেপ দি ল'ম। আনফালে নিমকিখিনি ফ্ৰাই কৰিবৰ কাৰণে কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দি থৈছোঁ। তেলখিনি বহুত বেছিকৈ গৰম কৰিব নালাগে, অলপ গৰম হ'লেই হ'ব। সেইবাবে পাৰিলে মিডিয়াম ফ্লেমতে তেলখিনি গৰম হ'বলৈ দিব। এয়া দেখিছে অকণমান মই দি চাইছোঁ, লাহে লাহে ওপৰলৈ উঠি আহিছে। মানে তেলখিনি সঠিকমতে গৰম হৈ আছে, ইয়াতকৈ আৰু গৰম কৰিব নালাগে। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি অলপকৈ মই নিমকিৰ শ্বেপ দি গৈছোঁ। একেবাৰতে বহুত বেছিকৈও দি নিদিব, কমকৈ বনাব, তেতিয়া ধুনীয়াকৈ নিমকিখিনি ফুলি আহে আৰু সোনকালেও হয়। এয়া দেখিছে নিমকিখিনি ফুলি ওপৰলৈ উঠি আহিছে। এতিয়া গেছৰ ফ্লেমটো অকণমান কমাই দিব, একেবাৰে কমতো নাৰাখিব, ল'টো মিডিয়ামত ৰাখিব আৰু ৰঙচুৱা হোৱালৈকে নিমকিখিনি ফ্ৰাই কৰি ল'ব, মাজে মাজে লৰাই থাকিব। এয়া আমাৰ নিমকিখিনি ভালদৰে সিজিলে আৰু ধুনীয়া কালাৰ এটাও আহিলে। এতিয়া মই এইখিনি নমাই ৰাখিম। প্ৰথম অৱস্থাত মন কৰিছিলে তেলত কিমানখিনি বুৰবুৰণি উঠিছিলে, আৰু যেতিয়া ভালদৰে সিজি উঠে তেতিয়া সেই বুৰবুৰণিটো নাইকিয়া হৈ পৰে আৰু ধুনীয়া কালাৰ এটাও আহে। এতিয়া এইখিনি এনেদৰে মই ফুটা থকা খৰাহী এটাত কাঢ়ি ৰাখিছোঁ, বা টিচু পেপাৰতো আপোনালোকে কাঢ়ি থ'ব পাৰে। একে পদ্ধতিৰে মই এতিয়া বাকীখিনি নিমকিও ভাজি ল'ম। নিমকিখিনি দিওঁতে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু যেতিয়া ফুলি পেলাই ওপৰলৈ উঠি আহিছে তেতিয়া অলপমান কমাই দিছোঁ আৰু এনেদৰে মাজে মাজে লৰাই থাকিব, অকণমান ৰঙচুৱা হোৱালৈকে নিমকিখিনি ফ্ৰাই কৰি ল'ব। এয়া মোৰ নিমকিখিনি ভাজি লোৱা হৈ গ'ল। শব্দটো শুনি চাগে ধৰিব পাৰিছে কিমান মচমচীয়া হৈছে। আৰু এনেদৰে ময়দাৰ লগত চুজি মিক্স কৰি নিমকি যদি আগতে বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব, খাবলৈ সঁচাকৈ খুবেই ধুনীয়া হয়। এতিয়া নিমকিখিনি এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিব সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত, আৰু কেইবাদিনলৈ খাই থাকিব পাৰিব। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ পাই থাকিব।
আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ